Hey guys, Taste of North East and Entertainment or অন্য এটা ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি 2021 চনৰ 2 জানুৱাৰী আৰু আজি আসলে এটা বেলেগ ধৰণৰ ভিডিও আপোনালোকলৈ আগবঢ়াম আমাৰ 3 বছৰীয়া কন্যা আৰু উছৰৰ এটি শিশু 3 বছৰ আৰু হিহঁত দুইটা আঠনি খেলি থাকোতে খুব ধুনিয়াকে হিহঁতে এক্টিং কৰি কৰি খেলি আছিলে অকণমান তাকে অকণমান চালো ভালকে ভাল লাগিলে হিহঁতৰ যিখিনি কথা বতৰা আৰু সৰুতে আমি যে পঢ়িবলৈ পাইছিলোঁ উলট পালত বুঢ়া বুঢ়ীৰ সেই উলট পালত সাধুটো সেই সাধুটোকে অকণমান সিহঁতক কৰাই চাবলৈ চেষ্টা কৰালোঁ আৰু সিহঁতে কৰিছে ঠুনুক ঠানাং মাতেৰে বহুত মানে তাতে ভুল ত্ৰুটি ৰৈ গৈছে আপোনালোকে চাবচোন আৰু কেনেকুৱা পালে জনাব আৰু যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে আমি পৰৱৰ্তী খণ্ড আপোনালোকলৈ আকৌ আগবঢ়াবলৈ চেষ্টা কৰিম গতিকে আহকচোন আমি ভিডিঅ'টো উপভোগ কৰি লওঁ আৰু যদি ভাল লাগে আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনালোকৰ অকণমান সঁহাৰিয়ে আমাৰ ল'ৰা ছোৱালীকেইটাক আগুৱাই নিয়াত সহায় কৰিব ধন্যবাদ দৌড় দৌড়